শুনা না, যেতিয়া এজনী ছোৱালীক মনৰ পৰা ভাল পাবা ন, তাই তোমাক এৰি থৈ যাবই। মই নিজে সাক্ষী। নেলাগে তোমাৰ মৰমকে। যিবোৰ মানুহ লগত আছিল চবকে হেৰুৱালো। লোকৰ ভাল কৰোঁতে কৰোঁতে নিজে বেয়া বনি গ'লো। জীৱনে প্ৰতি খোজে খোজে ভাঙে বুকু, সপোনে প্ৰতি পাহে পাহে। কাকো ভাল নাপাবা, বহুত জামেলা আছে। হাঁহিবাতো একেলগে, কিন্তু কান্দোতে অকলে কান্দিব লাগিব। জোৱাই যদি যোৱা বাৰু কেতিয়াও। তুমি যিমানেই ভাল কাম নকৰা কিয়, প্ৰশংসাটো চবে তোমাক মৰাৰ পাছতে কৰিব। জীৱনে প্ৰতি খোজে খোজে ভাঙে বুকু। সৰুৰ পৰা ডাঙৰলৈ চব ভাল কাম কৰি আহিলোঁ, কিন্তু মই এটাই ভুল কাম কৰিলোঁ যে মই তোক ভাল পাইছিলোঁ। তুমি চালে মোৰ ভাল লাগিছিল, তুমি হাঁহিলেই প্ৰাণ ভৰি। বুজাবলৈতো বহুত মানুহ আছে, কিন্তু বুজিবলৈহে কোনো নাই। সেয়ে সদায় হাঁহি থাকোঁ। জীৱনে প্ৰতি খোজে খোজে ভাঙে বুকু, সপোনে। নাজানো তাই আই লাভ ইউ কিয় কৈছিল। তাই কোৱা হ'লেও হ'লহেঁতেন যে তোমাৰ ফিলিংছৰ লগত অলপ দিন খেলিব বিচাৰিছোঁ। ভুলতো নাচাবা তুমি, নামাৰিবা মিঠা হাঁহি। হয়, মই বেয়া। মই জীৱনত বহুত বেয়া কাম কৰিলোঁ, কিন্তু মই নিজৰ স্বাৰ্থৰ কাৰণে কেতিয়াও মই বন্ধুত্ব গঢ়ি তোলা নাই। হয়, দিনত অলপ তোলে কম মনত পৰে, কিন্তু ৰাতিতে বহুত কষ্ট দিয়। সিদিনা আছিলা হিয়াৰ লগৰী, মৰম দিছিলা বুকু জাৰি। এটা কথা জানা, বন্ধুত্ব, পৰিয়াল আৰু সময়, এই তিনিটা বস্তু তুমি বিনা মূল্যত পাবা, কিন্তু ইয়াৰ মূল্য তুমি তেতিয়া বুজি পাবা এই তিনিটা বস্তু যেতিয়া তুমি হেৰুৱাবা। নিজৰ বুলি বলে জীৱনত অপশ্যনটো বহুত আহিব, চইচটো কেৱল তয়ে থাকিবি। কি যে পাপ কৰিলো কেলা, যাকে ভাল লাগে তাকেই নাপাওঁ বে। ভগৱান কি দিছা বে এইবোৰ। বিলাসী জীৱন নালাগে, মা দেউতাৰ প্ৰয়োজনসমূহ পূৰ কৰিব পাৰিলে মই বহুত সুখী। বিলাসী জীৱন নালাগে, মা দেউতাৰ প্ৰয়োজনসমূহ পূৰ কৰিব পাৰিলে মই বহুত সুখী। দেউতাৰ ধন সম্পত্তি থাকক নাথাকক, দেউতা নামৰ চাহটো আমাৰ লগত থকাটোৱে বহুত ডাঙৰ কথা। দেউতা খোজা খোজা তুমি মোৰ ছায়া। অভদ্ৰ হোৱাও এটা লাভ আছে, ফাল্টু মানুহবোৰ দ্বিতীয়বাৰ তোমাৰ কেতিয়াও কাষ নাচাবে। সময়বোৰ আনক সুখী কৰোঁতেই পাৰ কৰিলে। যিবোৰ সুখী হ'ল তেওঁলোক কেতিয়াও আপোন নাছিল, আৰু যিবোৰ আপোন আছিল তেওঁলোকেই সুখী নহ'ল। মানি লৈছোঁ ভালপোৱাখিনিক মই প্ৰকাশেই কৰিব নাজানো, কিন্তু মোৰ ফিলিংছখিনি বুজি নাপাবলৈ তুমিতো ইমান অবুজন নহয়। বজাৰত বহুতো পুতলা আছিল, কিন্তু খেলিবলৈ তাই মুখে পাইছিল।